নমস্কাৰ শিক্ষাগুৰুসকল jnanangkur দা লাৰ্ণিং হাব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি এটা বিশেষ আৰু খুব ইম্পৰ্টেন্ট টপিক লৈ মই আপোনালোকৰ মাজলৈ আহিছো আৰু টপিকটো হৈছে টিচাৰৰ ট্ৰান্সফাৰ। সো আমি সকলোৱে জানো যে এখন এক্ট আছে আসাম এলিমেন্টাৰী এণ্ড সেকেন্ডাৰী স্কুলছ টিচাৰ্ছ ৰেগুলেশ্যন অফ পোষ্টিং and Transfer Act 2020. So এই এক্টৰ অধীনত বৰ্তমান অসম চৰকাৰৰ অধীনস্থ সমগ্ৰ শিক্ষক তো ফ্ৰম এলপি টু সিনিয়ৰ সেকেন্ডাৰীলৈকে ট্ৰান্সফাৰৰ এক পৰ্টেল মুকলি কৰিছে। সো সেই ট্ৰান্সফাৰ পৰ্টেলটোত যোৱা 22 তাৰিখৰ পৰা অহা 10 ডিচেম্বৰলৈকে খোলা থাকিব আৰু সেই পৰ্টেলটো হৈছে srmsassam.in। সো তাত আমি পাৰ্সোনেল ডিটেইলছ আমি আপলোড কৰিব লাগিব। সো এটা ভাল খবৰ আমাৰ সকলোৰে কাৰণে, আমি কি ধৰণেনো এই ডাটাখিনি আপলোড কৰিম, কেনে ধৰণে এটা নিজৰ এটা একাউণ্ট ক্ৰিয়েট কৰিম, সেই বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ আমি আগবাঢ়িছোঁ। সো প্ৰলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু আৰম্ভ কৰাৰ আগতে এটা কথা কৈ লওঁ, যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকৰ মাজলৈ আগলৈ আহি থাকে। আৰু লগতে কৈ থওঁ, এই ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট, নিজৰ চিনাকি শিক্ষক বন্ধুবৰ্গৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকৰ কোনো অসুবিধা নোহোৱাকৈ ডাটাবিলাক আপলোড কৰিব পাৰে। চ' লেটছ ষ্টাৰ্ট। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, প্ৰথমতে আমি মোবাইলত গুগলত গৈ পিনি srmsassam.in ৱেবছাইটটো মাৰিম। কিন্তু সেইটো ৱেবছাইট এনেধৰণে আহিব যে দিছ ৱেবছাইট ইজ নট কম্পেটিবল ফৰ মোবাইল ভাৰ্চন। গতিকে আমি কি কৰিম, তিনিটা টোটলে যাম, গৈ পিনি আমি ডেস্কটপ ভাৰ্চনটো কৰি ল'ম। ডেস্কটপ ভাৰ্চন কৰাৰ পিছত কিন্তু গোটেইখিনি সহজ হৈ যাব। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, প্ৰথমতে আমি কৰিব লাগিব ক্ৰিয়েট একাউণ্ট। চ' আপোনালোকে নিশ্চয় এই ক'লা বটনটো দেখিছে। চ' তাত আমি গৈ পিনি ক্ৰিয়েট একাউণ্ট কৰিব লাগিব। ক্ৰিয়েট লগইন কৰি দিয়াৰ পিছত আপোনাৰ নেম, একাউণ্টছ মানে ক্ৰিয়েট একাউণ্ট আৰু এড্ৰেছ, ইমেইল এড্ৰেছ, ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ, জেণ্ডাৰ আৰু নিজে এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। তাৰপিছত ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পিছত আপোনালোকৰ এটা একাউণ্ট ক্ৰিয়েট হ'ব আৰু এটা OTP আহিব। OTPটো অহাৰ পিছত মই যিহেতু কৰিলোঁ অলৰেডি, গতিকে মই লগইন কৰিম। লগইন কৰাৰ পিছত কি হ'ব, ইউজাৰ ID এয়া চাওক, মোক কৰিলোঁ, এয়া ওলাই গৈছে। পাছৱৰ্ডটো লিখাৰ পিছত লগইন কৰিম। লগইন কৰাৰ পিছত আমাৰ ষ্টেপখিনি আহি যাব। ষ্টেপ বাই ষ্টেপ আমাৰ গোটেইখিনি আহি যাব। চ' আমি ইয়াত 11টা ষ্টেপ ফিল আপ কৰিব লাগিব। চ' প্ৰথম ষ্টেপটো হৈছে এলিমেণ্টাৰী টিচাৰ্ছ নে ছেকেণ্ডেৰী টিচাৰ্ছ, এইটো সুধিছে। গতিকে এইখিনি ফাৰ্ষ্ট ফিল আপ কৰি লওঁ। ফিল আপ কৰি লোৱাৰ পিছত আমি প্ৰথমতে ছেভ কৰিম। ছেভ হ'ল, প্ৰফাইল ছেভ ছাকচেছফুলি। তাৰপিছত আমি নেক্সট কৰিম। নেক্সট কৰাৰ পিছত আপোনালোকৰ ছেকেণ্ড ষ্টেপ দিছে পাৰ্চনেল ডিটেইলছ। আপোনালোকৰ গোটেই পাৰ্চনেল ডিটেইলছখিনি ইয়াত ফিল আপ কৰিব লাগিব। চ' প্ৰথমতে ইউডেছ কোড, টিচাৰ্ছ এমপ্লয়ী কোড, এইটো আপোনালোকে পাব ৰিমছ পৰ্টেলত পাই যাব, নতুবা আপোনালোকৰ যি ব্লকৰ MS কোঅৰ্ডিনেটৰ আছে তেওঁলোকৰ ওচৰত এমপ্লয়মেণ্ট কোডটো পাই যাব। তাৰপিছত টিচাৰ্ছ নেম, জেণ্ডাৰ এইখিনিটো ফিল আপ হৈ আহিছে, অলৰেডি আমি ক্ৰিয়েট একাউণ্টছ কৰি থৈছোঁ যিহেতু। বাকী ৰিলিজন, প্ৰেজেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছ, যদি দুয়োটা ছেইম হয় ইয়াত টিক মাৰ্ক কৰিব লাগিব। তাৰপিছত আধাৰ নম্বৰটো মেণ্ডেটৰী নহয়, ফিল আপ কৰিব পাৰে। ইমেইল IDটো নিজে আহিছে, ব্লাড গ্ৰুপ, মাডাৰ্ছ নেম, ফাদাৰ্ছ নেম, আইডেণ্টিফিকেশ্যন মাৰ্ক আছে যদি দিব পাৰে। তাৰপিছত মেৰিটেল ষ্টেটাছ দিব পাৰে আপোনালোকে। এইখিনি আমি ফিল আপ কৰিব। তাৰপিছত ফটো দিব লাগিব, প্ৰফাইল ফটো আৰু ছিগনেচাৰ দিব লাগিব। চ' ফিল আপ কৰি লৈছোঁ।
সো এইখিনি ফিল আপ কৰাৰ পিছত আমি পিকচাৰ ল'ব লাগিব আৰু সেভ কৰিব লাগিব সেভ কৰিলোঁ প্ৰফাইল সেভ সাকসেসফুলি তাৰপিছত আমি এড কৰিম নেক্সট 3 নম্বৰ ষ্টেপটোত আপোনালোকে একাডেমিক কোৱালিফিকেশ্যনখিনি ফিল আপ কৰিব লাগিব সো গ্ৰেজুৱেশ্যন এইচএছ গোটেইখিনি আছে আপোনালোকে ফিল আপ কৰিব পাৰিব ষ্ট্ৰীম সাবজেক্ট বোৰ্ড কলেজ পাছিং ইয়াৰ ৰোল লং মাৰ্ক অফ 10 এইখিনি আপুনি ফিল আপ কৰিব লাগিব এইচএছৰ মাৰ্ক ভৰাব পাৰে আপোনালোকৰ ইয়াত সেভ কৰাৰ পিছত নেক্সট কৰিম নেক্সট আহি গ'ল প্ৰফেশ্যনেল কোৱালিফিকেশ্যন বি এড ডি এল এড বি টি বা টেট যিসকলৰ যি আছে মানে বি এড থকাসকলে বি এড ডি এল এডৰ কাৰণে ডি এল এড বা বি টি থকাখিনিৰ কাৰণে বি টি বা টেটৰ কাৰণে টেট প্ৰথমতে আমি ডি এল এডখিনি ফিল আপ কৰি লৈছোঁ ডি এল এড ভৰাৰ পিছত আমি টেটৰ ইয়াৰ অফ পাছিং ৰোল নাম্বাৰ আৰু মাৰ্ক অফ 10 খিনি ভৰাই দিম আৰু সেইখিনি এড কৰি দিম সো এইখিনি সেভ ভৰাই দিয়াৰ পিছত এইখিনি সেভ কৰিম আৰু সেভ কৰাৰ পিছত নেক্সট কৰি দিম সাৰ্ভিস ডিটেইলছত আপোনালোকৰ সাৰ্ভিসৰ গোটেই ডিটেইলছখিনি আছে ইয়াত ফিল আপ কৰিব লাগিব মিডিয়াম অফ স্কুল সাবজেক্ট কেটেগৰী পোষ্ট পে স্কেল গ্ৰেড পে এপইণ্টমেণ্ট লেটাৰ post graduation date of joining service present date of joining in present post গোটেইখিনি ইয়াত আছে date of retirement লগে গোটেইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব কৰিলোঁ সেভ কৰাৰ পিছত আমি এতিয়া নেক্সট কৰিম নেক্সট কৰিলোঁ নেক্সট কৰাৰ পিছত এতিয়া আহি গ'ল চেলাৰী একাউণ্ট এণ্ড আদাৰ অফিচিয়েল ডিটেইলছ এইখিনিত আপোনালোকে পান নাম্বাৰ চেলাৰী একাউণ্ট নাম্বাৰ নেম বেংক নেম ব্ৰাঞ্চ নেম IFSC কোড নেম ডিষ্ট্ৰিক্টটো কোনটো ডিষ্ট্ৰিক্টত আপোনাৰ চেলাৰী একাউণ্ট সোমাই একাউণ্ট নম্বৰটো আছে ষ্টেট চেলাৰী পে'মেণ্ট মোড ক্ৰছ এইবিলাক আছে আপোনাৰ কিন্তু ষ্টাৰ মাৰ্কখিনি আপোনালোকে ফিল আপ কৰি দিলে হৈ গ'ল নালাগে এইখিনি ফিল আপ কৰি লৈছোঁ হৈ গ'ল সেভ কৰি দিম তাৰপিছত আমি নেক্সট কৰিম
সার্ভিস রেকর্ড ইয়াত আপোনাৰ স্কুলৰ ডিটেইলছটো হ'ব লাগিব স্কুলৰ নামটো অটোমেটিক ওলাই আহিছে আমি কিমান তাৰিখৰ পৰা ইয়াত জয়েন কৰি আছিলোঁ প্ৰেজেণ্ট আৰু এড কৰিবলগীয়া নাই সাৰ্ভিস ডিটেইলছ ইমানতে আছিলে কিবা হ'লে এইখিনি ইয়াত চেক কৰিব পাৰিব আমি নেক্সট কৰিম এৱাৰ্ড যদি আপুনি পাইছে ইয়াত চেক কৰক যদি নাই পোৱা আপুনি নেক্সট কৰি দিয়ক সো প্ৰমোশন যদি আপোনাৰ হৈছে গ্ৰেডাৰ কম্পিটিশন স্কেলৰ কিবা আহিছে নেকি ইনক্ৰিমেন্ট হৈছে নেকি তাৰ এইখিনি আপুনি ইয়াত ফিল আপ কৰি দিব তাৰপিছত আদাৰ ডিটেইলছ কিবা সাসপেনশন আপোনালোকৰ হৈছে নেকি ডিপাৰ্টমেণ্টেল কিবা কিবি পেনালিটি লাগিছিলে নেকি কৰি এইবিলাক আপুনি ইয়াত ফিল আপ কৰি দিব লাগিব নেক্সট আহি গ'ল আপোনাৰ যিখিনি ডকুমেণ্টছ আছিলে ডকুমেণ্টছখিনি আপোনালোকে মানে আপলোড কৰিব লাগিব সো আপোনাৰ proof of DOB তাৰপিছত SSLC মাৰ্কশ্বিট DLED মাৰ্কশ্বিট টেট মাৰ্কশ্বিট ডিগ্ৰী মাৰ্কশ্বিট কাষ্ট মাৰ্কশ্বিট PWD EWS কপি অফ এপইণ্টমেণ্ট লেটাৰ সো এই গোটেইখিনি আপোনালোকে ইয়াত আপলোড কৰিব লাগিব ফাৰ্ষ্ট DOB আমি আপলোড কৰিম DOB খন আপলোড হৈ গ'ল তাৰপিছত নেক্সট আমি কৰিম হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিটখন এড কৰি দিম এখন মাৰ্কশ্বিটখন এড হৈ গ'ল ঠিক তেনেধৰণে আপোনালোকে এই ডাটাখিনি এড কৰি ল'ব লাগিব তো শিক্ষাগুৰুসকল আমাৰ গোটেইখিনি ডকুমেণ্টছ আমি আপলোড কৰিলোঁ আপলোড কৰাৰ পিছত আপুনি ভিউ কৰিব পাৰে এইখিনি চাব পাৰে চাইট আমাৰ আহিছে দেখিছে নহয় আহিছে গতিকে এইটো আপোনালোকে চাব পাৰে আপোনালোকৰ নিজৰ নিজৰ ডকুমেণ্টছখিনি শুদ্ধ হৈছে নে নাই হয় যে আপোনালোকে কিবা ডকুমেণ্টছ বেলেগ ভুলকৈ ভৰাই পালে নেকি গতিকে এইখিনি আপোনালোকে কিন্তু একবাৰ চেক কৰি ল'ব সেইখিনি তাৰপিছত মানে কেতিয়াবা হৈ যাব পাৰে আপোনালোকৰ বেলেগ ডকুমেণ্টছ সোমাই যাব পাৰে প্ৰত্যেকখন ডকুমেণ্টছ গৈছেনে নাই সেইটো একবাৰ চাই লোৱাটো ভাল ভিউ কৰি লোৱাটো ভাল তাৰপিছত ডিক্লেৰেশ্যনত টিক মাৰ্ক মাৰি দিব আৰু ছেভ কৰিব ছেভ কৰিব একেবাৰে লাষ্টৰ ছেভ হয় এইটো ইয়াৰ পিছতে আমি কি কৰিম ফিনিছ চ' প্ৰফাইল আপডেট ছাকচেছফুল এই মেছেজটো আহিলে আপোনালোকৰ তাৰপিছত ইয়াত লিখা আছে গ' টু ডাছবৰ্ড আমি টিপি দিছোঁ ডাছবৰ্ডত কিন্তু ইয়াত কি আহিছে প্ৰফাইল 0% কমপ্লিটেড প্ৰফাইল হেল্ল' প্ৰফাইল পেণ্ডিং এনেকৈ আহিছে মোবাইল নম্বৰ এইটো অহা নাই চিন্তা কৰিব প্ৰয়োজন নাই এখন অলপ সময় লাগিব তাৰপিছত আপোনালোকৰ এইখিনি ডিটেইলছ ওলাব চ' আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক বহুতখিনি সহায় কৰিব আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰক আৰু যদি ভিডিঅ'টোৱে আপোনালোকক উপকাৰ কৰিছে বুলি ভাবিছে বা সহায় কৰিছে বুলি ভাবিছে তেনেহ'লে লাইক এটা দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব চ' আজিলৈ ইমানেই থেংক ইউ এভৰিৱান